হেল্ল' গাইজ ৱেলকাম টু মাইটিউব চেনেল কমলা আজম ব্লগ কি খবৰ আপোনালোকৰ নিশ্চয় ভাল আপোনালোকৰ আজি এটা অসমীয়া থলুৱা খাদ্য ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ চাওকচোন মই আজি কি অসমীয়া থলুৱা খাদ্য বনাম আজি এটা মই হেল্ডি ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এয়া কলডিল লৈছোঁ এফাল তাৰপিছত মূগ আৰু মচুৰ দাইল লৈ লৈছোঁ এইফালে জলকীয়া লৈছোঁ তিনিটা আদা লৈছোঁ এটুকুৰ নহৰু লৈছোঁ দুটা পিঁয়াজ এটা লৈছোঁ আৰু আলু দুটা লৈছোঁ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ এতিয়া এইখিনি মই প্ৰথমতে কাটি লওঁ এতিয়া কুকাৰ এটা মই বহুৱাই দিছোঁ এইখিনিও কাটি ভালকৈ পৰিষ্কাৰ কৰি লৈ লৈছোঁ আলুকেইটাও দিছোঁ এতিয়া মই ইয়াত বইল হ'বলৈ দিম এইখিনি ইয়াত বহুৱাই দিলোঁ

ইয়াদ অকল হাল্ধি আর এসামুচ আর নিমখ এচামুচ দি ল চার পাঁচটা চিটি খারে পাঁচটা চিটি বন্ধ করে দিলাম এটা ইয়াদি ভগাই দি ইয়াত মই জিৰা গৈ দিছোঁ এচামুচ গোটা জিৰা পাঁচফোৰণ দিছোঁ এচামুচ অলপ মৰাই দিম তাৰপিছত পিঁয়াজ দিছোঁ আৰু জলকীয়াখিনি ইয়াত দি দিছোঁ এইখিনি অলপ Havilap, havuz, ramoğluk, espiri. Kespar dişi, duvila. Akremi argüdi dişi asmus, diğer জলকীয়া গুড়ি দিছো এচামুচ তেলতে ভাজি ল'ম এতিয়া বইল কৰি থোৱা সেইখিনি কেনেকৈ লগাই দিছোঁ এতিয়া ইয়াত বহুৱাই দিম গোটেইখিনি ইয়াত দি দিছোঁ একেলগে এতিয়া উতলিবলৈ দিম দচমি চুমত ইয়াত আৰু পানী দিব নালাগে সেই পানীতে হৈ যাব খাবলৈ যে কি টেষ্টি হ'ব এনেকৈ বনাই খাবচোনবাত এতিয়া মই উতলিবলৈ দিম ৰচমিছো এতিয়া ইয়াত মই আচল ইয়াৰ ইনগ্ৰিডিয়েঞ্চটো দি লওঁ সেয়া হৈছে লং ইলাচি আৰু ডালচেনি এনেকৈ মই গুৰি গুৰি থৈ দিছোঁ দিবলৈ সহজ হয় তেতিয়া আৰু থেতলিয়াবলৈ নালাগে লড়াই আঞ্জা এনেক জ্বলি আঞ্জাহত এর সার্ভ করে ললো এয়া মোৰ হৈ গৈছে চাওকচোন কলফুল আলু আৰু দাইল দি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ফেচবুক পেজতো ফ'ল' কৰিব ধন্যবাদ জয় জয় অসম